50% মেঘালয় অহা পানীৰ পৰা সমস্যা হ'ল কিয় পানীৰ কালাৰ চিটিৰ পানী যেতিয়া থাকিব পানীৰ কালাৰটো কলা থাকিব চিটিত যদি নলা নৰ্দমাৰ পৰা পানী ওলাই এক পানীৰ ৰংটো কলা থাকে কালি যিটো পানী আছিলে এটো সিল্ট লৈ আহিছে মাটি পানী ৰঙা মানে মাটিৰ পানী তাত দেখাতে মানে গম পাই যে গুৱাহাটীৰ পানী নহয় বাহিৰৰ পৰা পানী আহিছে অদ্ভুত একেবাৰে বেপৰুৱা ভাষ্য সোমবাৰে বিয়লিৰ বৰষুণজাকে উটুৱাই নিলে চৰকাৰৰ সকলো দম্ভ উদঙাই দিলে চৰকাৰৰ ব্যৰ্থতা স্মাৰ্ট চিটি বান্ধমুক্ত গুৱাহাটী এইবোৰ যে চৰকাৰী শ্লোগানৰ বাহিৰে আন একোৱে নহয় সেয়া আকৌ এবাৰ প্ৰমাণিত হ'ল গুৱাহাটীত ইমানৰ পিছতো আত্মবিশ্লেষণ কৰাৰ পৰিৱৰ্তে ৰাজ্যৰ নগৰ উন্নয়ন মন্ত্ৰীৰ মুখত কলা পানী আৰু ৰঙা পানীৰ প্ৰসংগ গুৱাহাটীৰ কৃত্ৰিমবান সমস্যা সমাধানৰ বাবে বহুত কিবা কিবি কৰাৰ আশ্বাস দিছিল এগৰাকী মন্ত্ৰীয়ে কিন্তু সোমবাৰে গুৱাহাটীত যি অবৰ্ণনীয় পৰিস্থিতিৰ উদ্ভৱ হ'ল তাৰ বাবে মেঘালয়ৰ পানীৰ ওপৰত দুখ ঠেলি দায় সৰাৰ চেষ্টা চলালে নগৰ উন্নয়নৰ দায়িত্বত থকা মন্ত্ৰীগৰাকীয়ে কালি গুৱাহাটীত যিটো পানী আমি দেখিলোঁ এই পানীৰ পৰা ইফেক্টেড হৈছিল দিছপুৰ চাৰ্কিল দিছপুৰ মৌজা যিটো আছে বা দিছপুৰ চাৰ্কিল যিটো আমি কওঁ দিছপুৰ চাৰ্কিল অফিচাৰৰ আণ্ডাৰত যিখিনি এৰিয়া এই এৰিয়াবোৰ পানীত প্লাবিত হৈছিলে তাৰ কাৰণটো হ'ল যে আধাতকৈ অধিক পানী মেঘালয়ৰ পৰা আহিলে বানমুক্ত গুৱাহাটী এতিয়াও এক সপোন বানমুক্ত গুৱাহাটী সম্ভৱ নহয় প্ৰকৃতিৰ লগত যুঁজ কৰিব নোৱাৰি বুলি কৈ মন্ত্ৰীগৰাকীয়ে সেই কথাকেই বুজালে সাংবাদিকক কিন্তু প্ৰকৃতিৰ লগত তো যুঁজিব নোৱাৰি পানীৰ যিটো পৰিমাণ আছিলে আৰু নাই মেঘালয়ৰ পৰা যিটো পানী আহিলে এইটোৱে গোটেই অনিষ্টটো কৰিলে স্মাৰ্ট চিটি প্ৰকল্পৰ নামত যধে মধে ৰাজহুৱা ধনৰ শৰাত কৰা হৈছে এইখন চৰকাৰৰ দিনত তাৰ পিছতো এইগৰাকী মন্ত্ৰীয়ে দাঙিলে হাত ক'লে বেছি পানী বহন কৰিব নোৱাৰে গুৱাহাটীৰ নলা নৰ্দমাই মানে মেগনিটিউড যিটো আছে তাততো আমি বিফল হৈছোঁ যিমান যিটো পৰিমাণৰ পানী আহিছে এইটো হেণ্ডেল কৰিব নোৱাৰোঁ আমি গুৱাহাটীৰ নলা নৰ্দমাৰ যিটো ছিষ্টেম আছে এইটো এটা ভলিউম কনচিডাৰ কৰিব নোৱাৰা হৈছে ডেৰ ঘণ্টাত যদি 136 mm পানী হয় চানমাৰিত 136 mm পানী ৱাটাৰ ৰিচৰ্চে ৰেকৰ্ড কৰিছে আৰু ৰাতিপুৱা মোক ৰিপৰ্ট দিছে এই পৰিমাণৰ পানী যদি ডেৰ ঘণ্টাত আহে কোনো ছিষ্টেমে হেণ্ডেল কৰিব নোৱাৰে সোমবাৰৰ বিয়লিৰ পৰা এতিয়ালৈকে কৃত্ৰিম বানৰ বাবে জলাকলা খাই আছে মহানগৰবাসীয়ে এনে দুৰ্যোগৰ সময়ত এগৰাকী মন্ত্ৰী থাকিব লাগিছিল জনতাৰ কাষত কিন্তু মঙলবাৰে তেজপুৰ ঢেকিয়াজুলিত ভৱন উদ্বোধনতে ব্যস্ত থাকিল মন্ত্ৰী অশোক সিংহল নিজৰ ঘৰৰ কাষত সোমবাৰে উদ্ভৱ হৈছিল এনে পৰিস্থিতিৰ তাৰ পিছতো গুৱাহাটী এৰি তেজপুৰ ঢেকিয়াজুলিত ভৱন উদ্বোধনত ব্যস্ত মন্ত্ৰীগৰাকী সমষ্টিৰ বাহিৰত নাই সমষ্টিৰ ভিতৰত আছোঁ গুৱাহাটীত নাই যোৱাকালি ৰাতি 2 বজালৈ আমি ৰিভিউ কৰিলোঁ গুৱাহাটীৰ বানপানীৰ যোৱাকালি যিটো বানপানী হ'ল কালি ডেৰ ঘণ্টাত 136 mm এইটো 5.5 ইঞ্চিৰ ওচৰা ওচৰি ডেৰ ঘণ্টাত বৰষুণ হ'ল এই বৰষুণৰ যিটো পৰিমাণ এই যিটো পানীৰ পৰিমাণ এই পানীটো গুৱাহাটীৰ নলা নৰ্দমাই টানিব নোৱাৰে ৰাজ্যৰ নগৰ উন্নয়ন মন্ত্ৰীৰ এনে অদ্ভুত আৰু বেপৰুৱা ভাষ্যৰ পৰা এটা কথাই স্পষ্ট কৃত্ৰিম বানৰ সৈতে অনন্তকাল যুঁজি থাকিব লাগিব মহানগৰবাসীয়ে চৰকাৰ নহয় প্ৰকৃতিয়ে এতিয়া শেষ ভৰসা মহানগৰবাসীৰ ব্যুৰো ৰিপৰ্ট প্ৰতিদিন টাইমছ